নিশ্চিতভাৱে আমি যেহেতু কামাখ্যা ধামৰ পৰা পৰিবেশ দেখুৱাই গৈছো অম্বুবাচীৰ আৰু আজি অম্বুবাচীৰ অন্তিমটো দিন ইন আজি অম্বুবাচীৰ নিশা ঠিক 9 বজাৰ লগে লগে যেহেতু নিবৃতি ঘটিব আৰু নিবৃতি ঘটাৰ পিছত আসলে কেনেকুৱা ধৰণৰ পূজা অৰ্চনা হ'ব যেহেতু নিত্যনৈমিত্তিক পূজা হ'ব আৰু নিত্যনৈমিত্তিক পূজাৰ অৰ্থত কেনেকুৱা ধৰণৰ নীতি নিয়মৰ মাজেৰে অম্বুবাচীৰ নিবৃতি ঘটাব তাৰ লগে লগে যেহেতু কালিলৈৰ দিনটোত ভক্তৰ কাৰণে মন্দিৰৰ মূল দুৱাৰ কালিলৈ ৰাতিপুৱাৰ ভাগৰ পৰা অৰ্থাৎ 26 জুনৰ ৰাতিপুৱাৰ ভাগৰ পৰা মন্দিৰৰ মূল দুৱাৰ খুলি দিয়া হ'ব ভক্তৰ কাৰণে গতিকে কিমান সময়ৰ পৰা ভক্তৰ দুৱাৰ মন্দিৰৰ দুৱাৰ খুলি দিয়া হ'ব ভক্তৰ কাৰণে সেই সম্পৰ্কে আমি কথা পাতিম কামাখ্যা মন্দিৰৰ যি দলৰ গোবিন্দ প্ৰসাদ শৰ্মাৰ লগত আমি ভিতৰলৈ যাবলৈ চেষ্টা কৰিম দলৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম তেওঁৰ লগত কথা পাতিম যিহেতু মন্দিৰৰ যিহেতু মূল দুৱাৰ খুলি দিয়াৰ পিছত কেনেধৰণে আচলতে ভক্তসকল যিহেতু যথেষ্ট ভক্ত লক্ষ লক্ষ ভক্ত ইয়াত সমাগম হৈছে কেনেকুৱা ধৰণৰ পৰিৱেশে ইয়াত বিৰাজ কৰিব বা কেনেকুৱা ধৰণে আচলতে ভক্তসকলক মন্দিৰ দৰ্শনৰ সুবিধা কৰাই দিব সেই সম্পৰ্কে আমি কিছু কথা জানিবলৈ চেষ্টা কৰিম তাৰ লগে লগে নিশা আৰু ভাগত কেনেকুৱা ধৰণৰ পূজা অৰ্চনাৰে আচলতে মন্দিৰৰ যি অম্বুবাচী নিবৃতি ঘটাবলৈ কেনেকুৱা ধৰণৰ পূজা অৰ্চনা হ'ব সেই সম্পৰ্কে আমি কথা পাতিবলৈ চেষ্টা কৰিম আমি এই দলৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম গোবিন্দ প্ৰসাদ শৰ্মা আমি এই দলৰ তেখেত আছে তেখেতৰ লগত কথা পাতিম প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আজি কিমান সময়ত আচলতে মন্দিৰৰ নিবৃতি হ'ব অম্বুবাচী নিবৃতি ঘটিব আজি অম্বুবাচীৰ শেষৰ দিন আজি ৰাতি 9:05 নিবৃতি হ'ব নিবৃতি হ'লেও আমাৰ তাৰমানে ৰাতি মন্দিৰ খোলাৰ কোনো নিয়ম নাই গতিকে অহাকালি ৰাতিপুৱাই আমাৰ দেৱী স্নান পৰ্ব পূজা সমাপ্তি হোৱাৰ পিছত আমি তীৰ্থযাত্ৰীৰ বাবে দুৱাৰ মুকলি কৰি দিম কিমান সময়ত আচলতে তীৰ্থযাত্ৰীৰ কাৰণে যাত্ৰীৰ কাৰণে আচলতে দুৱাৰ খুলি দিয়া হ'ব আমি যিমান আৰ্লি পাৰোঁ সোনকালে 6 বজাৰ আগতে আমি চেষ্টা কৰিম মেক্সিমাম 6 বজাৰ আগতে আমি দুৱাৰ খোলাৰ ব্যৱস্থা ৰাখিম নিশাৰ ভাগত একো পূজা অৰ্চনা বা এনেকুৱা নহয় তাৰ মাজত আমাৰ দৈনন্দিন পূজাৰ নিয়ম নাই নিশা সন্ধ্যা আৰতিৰ পিছত আমাৰ মন্দিৰ বন্ধ থাকে যদিও নিবৃতি হৈছে তথাপি আমি মন্দিৰ খুলিব নোৱাৰোঁ আমি ৰাতিপুৱাই পিছদিনাখন গা পা ধুৱাই দেৱী স্নান পৰ্ব কৰাই আমি দুৱাৰ মুকলি কৰিম যিহেতু VIP বা VIP ব্যৱস্থাটো নাই গতিকে কেনেধৰণে আচলতে ভক্ত যিহেতু যথেষ্ট আছে লক্ষ লক্ষ ভক্তই কাইলৈ দৰ্শন কৰিবৰ কাৰণে চেষ্টা কৰিব গতিকে কেনেধৰণে গোটেই বিষয়বস্তুটো আপোনালোকৰ ইতিমধ্যে প্ৰচাৰ মাধ্যমত আমি জনাইছোঁ আমাৰ অসম চৰকাৰ জিলা প্ৰশাসনৰ লগত আলাপ আলোচনা মৰি এইবুলি আমাৰ এই কেন্দ্ৰত আমাৰ কোনো ধৰণৰ VIP দৰ্শনৰ ব্যৱস্থা থাকিব যিসকলে আজিৰে পৰা শাৰী পাতি লাইন পাতি থাকে তেওঁলোকৰ দৰ্শন অৱস্থা থাকিব তেওঁলোকৰ দৰ্শন সমাপ্তি হোৱাৰ পিছত আকৌ সন্ধিয়া সময়ত আমাৰ মন্দিৰ বন্ধ হ'ব মাটি আৰতি হ'ব আকৌ পুনৰাই নেক্সট ডে খোলা হ'ব দৈনন্দিন যেনেকৈ আমাৰ কৰা হয় সেইটো কৰা হ'ব VIP বা VIP অৱস্থা 30 জুনলৈ কৰা VIP 30 জুনলৈকে বন্ধ ৰাখিছোঁ 30 জুনলৈ কোনো ব্যৱস্থা নাথাকিব গতিকে যিহেতুকে এইখন এখন ডাঙৰ মেলা দহ মহোৎসৱ বিভিন্ন লাখ লাখ ভক্ত মা কামাখ্যা দেৱীৰ আশীষ বিচাৰি আহে বহুতে কষ্ট স্বীকাৰকাৰী দৰ্শনৰ ব্যৱস্থাকে সেইকাৰণে আমি আলাপ আলোচনা কৰি এই যোৱা দুবছৰৰ পৰা আমি VIP দৰ্শনৰ ব্যৱস্থাক বন্ধ ৰাখিছোঁ মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু প্ৰতিবাৰে আহে মন্দিৰ খোলাৰ পিছত গতিকে যদি মুখ্যমন্ত্ৰীক এনেকুৱা অহাৰ কিবা আপোনালোকে ইংগিত পাইছে নেকি চক অসম চকৰ হৈ মুখ্যমন্ত্ৰীয়ে এই বিষয়ে এনাউন্সমেণ্ট কৰিছে তেওঁ জনসভাত আমাৰ যিখন সভা হয় সভাত জনসভাত তেওঁলোকেই প্ৰচাৰ কৰিছে যে এই সময়ছোৱাত তেওঁলোকৰ কোনো VIP দৰ্শন ব্যৱস্থা নাথাকিব গতিকে মই ভাবিছোঁ তেওঁলোকে যিহেতুকে এনাউন্সমেণ্ট দিছে তেওঁলোকে দৰ্শন ক্ষেত্ৰত নাহিব বুলি আশা কৰিছোঁ আৰু মই আপোনাৰ পৰা আৰু এটা কথা জানিব বিচাৰিম যে অম্বুবাচীৰ এই সময়খিনিত আচলতে কেনেকুৱা ধৰণে লোকসকল থাকে ইয়াত যিসকল ভক্ত আহে তেওঁলোকে কোনোবাই আচলতে উপবাসে থাকে কোনোবাই আকৌ নিত্য নৈমিত্তিক আহাৰো গ্ৰহণ কৰে আৰু কেনেকুৱা ধৰণৰ নীতি নিয়মৰ মাজেৰে থাকিব লাগে এই সময়খিনিত নীতি নিয়ম বুলি ক'লে এই অম্বুবাচীত আমাৰ হাত লগা বুলি কয় আৰু দেৱী ৰজস্বলা বুলি কয় এই সময়ত আমাৰ এটা লোকাচাৰ আছে আমি আগৰ পৰা দেখি আহিছিলোঁ পৰম্পৰা হিচাপত আমাৰ যিসকল বৃদ্ধ বিধৱা মহিলা থাকে তেওঁলোকে ফলাহাৰে থাকে প্লাছ সাধু সন্ন্যাসী যিবিলাক ভক্ত আছে তেওঁলোকে এই সময়ছোৱাত অন্নগ্ৰহণ নকৰে অন্নগ্ৰহণ নকৰে তেওঁলোকে ফলাহাৰে থাকে অৰ্থাৎ ফল মূল আদি খাই থাকে আৰু নিবৃতিৰ পিছত আকৌ তেওঁলোকে গা পা ধুই ব্ৰত যিটো ব্ৰত কৰি থাকে সেই ব্ৰতটো ত্যাগ কৰি আকৌ তেওঁ দৈনন্দিন যিটো আমাৰ অন্ন আহাৰ গ্ৰহণ কৰে এনেধৰণৰ কিছুমান প্ৰথা আমাৰ আগৰ পৰা চলি আহিছে আৰু এই সময়ছোৱাত যিসকল ভক্ত ইয়ালৈ আহে যিসকলে প্ৰকৃততে দেৱীৰ ধ্যান ধাৰণাত ব্ৰতী হয় তেওঁলোকে এইখিনি নিয়ম কানুন পালন কৰে আৰু তেওঁলোকে দেৱীৰ নিশ্চয় আশীৰ্বাদ গ্ৰহণ কৰে যিহেতু যথেষ্ট সাধুসন্ত আছে তেওঁলোকেও মন্দিৰ দৰ্শন কৰিব কাইলৈ ভাগত বা 27 জুনলৈকে গতিকে তেওঁলোকক কিবা বিশেষভাৱে আছে মন্দিৰ দৰ্শন কৰিব যিসকল সাধু সন্ন্যাসী ইয়ালৈকে আহে আমি আগৰ পৰাই আজি বুলি নহয় আগৰ পৰা তেওঁলোকক দৰ্শনৰ ব্যৱস্থা আমি দিওঁ আমি সময় সাপেক্ষে তেওঁলোকৰ যিখিনি সাধু সন্ন্যাসী ইয়ালৈ আহিছে তেওঁলোকক এটা সুকীয়াভাৱে আমি দৰ্শনৰ ব্যৱস্থা দিম
এয়া আসলে কামাখ্যা মন্দিরের যে দলৈ কবীন্দ্র প্রসাদ শর্মা, আমি তেখেতৰ লগত কথা পাতিলো, তেখেতৰ জানিবলে চেষ্টা করল যেহেতু আজি নিশা 9 বজার লগে যেহেতু নিবৃত্তি ঘটিব অম্বুবাসী আর তেতিয়া কেনেকুৱা ধরনের পূজা অর্চনা হব, অর্থাৎ এক প্রকার তেখেতে কলে যে নিশা 9 বজাত যেহেতু নিবৃত্তি ঘটিব, গতি সেই সময় কামাখ্যা দেবীর কামাখ্যার কোনো ধরনের পূজা অর্চনা নহয়, যেহেতু সন্ধ্যা আরতির পিছত কামাখ্যা মন্দিরের মূল দুয়ার বন্ধ করে দিয়া হয়, গতি নিশা 9 বজাত। জয়ন্ত শর্মা, জয়ন্ত শর্মা, এই মুহূর্তে আপনার ধন্যবাদ জ্ঞাপন করছো। আর এয়া আছিল কামাখ্যা দলের সঙ্গে উপস্থিত থাকা সতীর্থ জয়ন্ত শর্মা। ইতিমধ্যে দলয়ে অবগত করেছে যে নিশা 9:05 নিবৃত্তি ঘটিব, যদিও নিশার ভাগতে মন্দিরের দ্বার খোলা বা মন্দিরত নিত্য পূজা করার কোনো প্রথা নাই, গতি কাইলৈ পুয়ার ভাগতে, খুব পুয়ার ভাগতেই মন্দিরের মূল প্রবেশদ্বার মুক্তি করে দিব সাধারণ ভক্ত প্রাণ রাইজের বাবে।